ভাৰতীয় সেনাত পাকিস্তানী চৰ, দেশৰ নিৰাপত্তাত চৰম ভাবুকি। এজাহাৰ দাখিল কৰি সেনাত চাকৰি কৰা পাকিস্তানী চৰ বিচাৰি উলিয়াবলৈ CBIক নিৰ্দেশ কলকাতা উচ্চ ন্যায়ালয়ৰ। ভুৱা নথি পত্ৰৰে ভাৰতীয় সেনাত চাকৰি কৰিছে পাকিস্তানী চোৰাংচোৱাই। এই সন্দেহত কলকাতা উচ্চ ন্যায়ালয়ত বিষ্ণু চৌধুৰী নামৰ এজন লোকে তৰা গোচৰৰ পাছতে হাহাকাৰ লাগিছে সমগ্ৰ দেশত। বিষ্ণু চৌধুৰীৰ স্পষ্ট অভিযোগ, উত্তৰ চৌব্বিছ পৰগনাৰ বেৰাকপুৰ সেনা ছাউনীত কৰ্মৰত হৈ আছে দুজন পাকিস্তানী নাগৰিক। সেনাৰ চাকৰি কৰি থকা দুই পাক চৰৰ নাম জয়কান্ত কুমাৰ আৰু প্ৰদ্যুম্ন কুমাৰ। বিষ্ণু চৌধুৰীৰ এই অভিযোগ পোৱাৰ পাছতে CBIক তদন্তৰ নিৰ্দেশ দিলে কলকাতা উচ্চ ন্যায়ালয়ে। দেশৰ নিৰাপত্তাৰ প্ৰতি চৰম ভাবুকি কঢ়িয়াই অনা এই কাণ্ডৰ তদন্তকালত CBIয়ে লাভ কৰিলে একাধিক চাঞ্চল্যকৰ তথ্য। সেনাবাহিনীৰ নিয়োগ পৰীক্ষাত ভুৱা নথি পত্ৰ ব্যৱহাৰ কৰিছিল জয়কান্ত কুমাৰ আৰু প্ৰদ্যুম্ন কুমাৰে। দুয়োজনে দাখিল কৰা ভুৱা নথি পত্ৰত আছে মহকুমাধিপতি পৰ্যায়ৰ এজন বিষয়াৰ চহী। ইতিমধ্যে CBIয়ে চিনাক্ত কৰিছে SDOজনক, কিন্তু CBIৰ জেৰাত SDOই অস্বীকাৰ কৰিছে ভুৱা নথিত চহী কৰাৰ অভিযোগ। তেন্তে বিষয়াগৰাকীৰ হৈ কোনে চহী কৰিলে ভুৱা নথি পত্ৰ? এই প্ৰশ্নৰ উত্তৰ বিচাৰোঁতে ভাৰতৰ উত্তৰ পূব কানেকশ্যন পাইছে CBI। উত্তৰ পূব ভাৰতৰ কোনো এটা কোণৰ পৰা ভুৱা নথি পত্ৰৰ বেহা চোৱা চক্ৰটোক কৰায়ত্ব কৰিবলৈ জাল পেলাইছে CBI। আনকি জয়কান্ত কুমাৰ আৰু প্ৰদ্যুম্ন কুমাৰৰ উপৰিও ভাৰতীয় সেনাত ভুৱা নথি পত্ৰৰে চাকৰি কৰা আন দুজন লোকৰো সন্ধান পাইছে CBI। কেন্দ্ৰীয় সংস্থাটোৱে দাখিল কৰা ৰিপৰ্ট পৰীক্ষা কৰাৰ পাছত বুধবাৰে শীঘ্ৰে এজাহাৰ দাখিলৰ নিৰ্দেশ দিলে কলকাতা উচ্চ ন্যায়ালয়ৰ বিচাৰক জয়সেন গুপ্তাই। দেশৰ নিৰাপত্তাৰ স্বাৰ্থত প্ৰতিটো সংস্থাকে একত্ৰিত হৈ কাম কৰাৰ আহ্বান কলকাতা উচ্চ ন্যায়ালয়ৰ। এজাহাৰ দাখিল কৰি CBIয়ে তদন্ত চলালেই ধৰা পৰিব ভাৰতীয় সেনাত চাকৰি কৰি থকা প্ৰতিটো পাকিস্তানী চোৰাংচোৱা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।